Hey friends, welcome back to my another mini vlog. Aro e dekhisene ki banai ase sinibo parisene eya hoise litti chokha biharor eta birat famous dish. So khayo mor birat bhal lage bahut agote khaisilu aji digori pukhuri parot moi dekhilu. So mane robo nwari eta packet mane pack kori loi nisu mane loi jam gharoloi aro eya amar ghorle alohi aise. কোন আহিছে দেখিছেনে এই পিনে আহিছে গীতাশ্রী আৰু রিয়ানজ মানে আমাৰ রিয়ানজ সো তাৰ পিছত এফালে মাইশা আমি উলাই গলো অলপ দিঘলু পুখুৰী পাৰত দেৰি হৈছিল বহুত ৰাতি অলপ ৰাতি মানে 8:30 মান হৈছিল তেতিয়া আমি উলাই গলো আৰু এয়া আপোনালোকে সবে জানেই সাগে ভাইৰেল স্পাইৰেল পটেটো আজি বহুত দিন মানে আসলতে মই সবারমান গৈছো বা তালে কিন্তু এদিনও মই ভিড় কমা দেখা নাই মানে ভিড়ৰ কাৰণে অহদাই উভতি উভতি আহো কিন্তু আজি বুলু নাই মানুহ কম আছিল আৰু লগতে মোৰ সাগে মানে বহুত দিন আখাটা পুৰা হল মই খাইছো ভাইৰেল মানে স্পাইৰেল পটেটো বেলেগত কিন্তু তাহাঁতৰ সোৱাদটো অলপ সুকীয়া বেলেগ ধৰ মানে কি বা ইউজ কৰিছে নাজানো এ আহি গ'ল আমাৰ স্পাইৰেল পটেটো আলু বুলি কলে এনে খোৱা না যায় বাট চকচোন ইমান ধুনীয়া লাগিছিলে এণ্ড এইফালে দুইটাকে কিনি দিলোঁ আইচক্ৰীম এণ্ড সেয়াই ভিডিঅ'টো ইমানতে সামৰিছোঁ বাই বাই।